Long live, long live. Akash, long live. Long live, long live. We want it. We want come the bird. We want come the bird. We want it. 49 চনৰ 28 আগষ্ট তাৰিখে যে ভাৰত চৰকাৰ আৰু কম্পটাপুৰৰ শেখ ৰজা জগদীপেন্দ্ৰ নাৰায়ণ ভূপালৰ মাজত যি চুক্তি হৈছিল এই চুক্তিখন আজিলৈকে আমাৰ কাৰ্যকৰী কৰা নহ'ল আৰু ভাৰত চৰকাৰ আমাক যি প্ৰতাৰণা কৰি আছে তাৰ প্ৰতিবাদতে আমি আজি কলা পতাকা আমি প্ৰদৰ্শন কৰিছোঁ তথা আজি আমি ভাৰত চৰকাৰক আমি সকীয়াই দিছোঁ যে আমাক আজি যোৱা 14 চনতে নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহি আমাৰ বঙাইগাঁওত ছয় মাহৰ ভিতৰত চৰকাৰ আহিলে ছয় মাহৰ ভিতৰত আমাক জনজাতিকৰণ দিয়াৰ কথা আছিল কিন্তু আজিলৈকে আমাক প্ৰতাৰণা কৰি আছে তেওঁলোকে আমাক ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰি আছে